হয়, নিউজ এইটিনৰ ডিজিটেল পেজলৈ মই উৎপল চলি আপোনালোকক স্বাগতম জনাইছোঁ। আচলতে নাহৰগুটীয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত যি জয়পুৰ চাহ বাগিচা আছে, জয়পুৰ চাহ বাগিচাত চলিত সপ্তাহত আচলতে কলেৰা আৰু ডায়েৰিয়া ৰোগে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। ইয়াৰে এগৰাকী ব্যক্তি আচলতে উৰিষ্যালে তেওঁৰ ব্যক্তিগত কামত গৈছিল আৰু তাৰ পৰা ঘূৰি অহাৰ সময়তে তেওঁ কলেৰা ৰোগত আক্ৰান্ত হৈছিল আৰু আক্ৰান্ত হোৱাৰ পিছতে তেওঁ জয়পুৰ যি চাহ বাগিচাৰ নিজা বাসগৃহত তেওঁ মৃত্যুমুখত পৰিছিল আৰু সেই মৃত্যুমুখত পৰাৰ পিছতে তেওঁ যি তিলানী খাবলৈ যি চাহ বাগিচাৰ যি শ্ৰমিকসকল আছে, শ্ৰমিকসকল তেওঁলোক তালৈ গৈছিল আৰু তাৰ যোৱাৰ লগে লগে প্ৰায় 75গৰাকীকৈ শ্ৰমিক এই যি কলেৰা আৰু ডায়েৰিয়া ৰোগত আক্ৰান্ত হৈছিল আৰু তাৰপিছতে তাৰে 2গৰাকীকৈ শ্ৰমিকে মৃত্যুমুখত সাৱটি ল'ব লগা হৈছিল আৰু ইয়াৰে যিসকল আক্ৰান্ত কেইবাগৰাকীও শ্ৰমিকক জয়পুৰ যি চিকিৎসালয় আছে চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল আৰু বাকীগৰাকী যি লোক আছে সেই তেওঁলোকক নাহৰগুটীয়া যি দীঘলপথাৰ অসম সেই চিকিৎসালয় আছে চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰু যিসকলৰ অৱস্থা অতি সংকটজনক পৰিলক্ষিত কৰা হৈছিল আৰু তেওঁলোকক ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছিল। মোৰ লগত আছে জয়পুৰ চাহ বাগিচাৰ যি এগৰাকী চিকিৎসক নিয়োগ কৰা হৈছে, তেখেতৰ আমি সমগ্ৰ ঘটনাটো জানিব বিচাৰিম। নমস্কাৰ, এতিয়ালৈকে টোটেল 85জন পেচেণ্টৰ ডায়েৰিয়া হৈছে, চাইন এণ্ড চিমটম আছে, তাৰ ভিতৰত 12জন পেচেণ্টৰ কলেৰা ধৰা পৰিছে আই চি এম আৰ ৰিপৰ্ট মতে। এতিয়া 65জন পেচেণ্ট ষ্টেবল হৈ ঘৰলৈ উভতি গৈছে, বৰ্তমান হস্পিটেলত 10জন এডমিট আছে, পিছবেলালৈ 3জন গুচি যাব, সকলো এতিয়া ষ্টেবল হৈছে পেচেণ্ট। আমাৰ সকলোকে যিখিনি ট্ৰিটমেণ্ট পাব লাগে সকলোকে দিয়া হৈছে, যদি কিবা বেছি আৰ্জেণ্ট হৈছে তেওঁলোকক ৰেফাৰ কৰা হৈছে। ইতিমধ্যে AMCHলৈকে এজন, দীঘলাপথাৰ CHলৈকে 5জন ৰেফাৰ কৰা হৈছে, বাকী তেওঁলোকে যিখিনি পাব লাগে সেইখিনি দি থকা হৈছে, চব সকলো স্থিৰে আছে এতিয়া। কিহৰ পৰা এই ৰোগটো আচলতে সাধাৰণতে হয়? এইটো এটা ভিব্ৰিঅ' কলেৰি বেক্টেৰিয়াৰ পৰা হৈছে, তথাপিতো সকলো পেচেণ্ট যে সেই ৰোগত আক্ৰান্ত হৈছে এনেকুৱা নহয়, কিছুমানৰ মানে খাদ্য অভ্যাস অনুসৰিও হ'ব পাৰে এই বেমাৰ, সকলোৰে সেইকাৰণে বতৰৰ জৰিয়তে এইকাৰণেও হৈছে কিছুমানৰ, তাৰ ভিতৰত সকলোৱে এই ৰোগত আক্ৰান্ত হোৱা নাই, অকল 12জনহে পজিটিভ হৈছে এতিয়ালৈকে। হয়, আচলতে যি চিকিৎসকৰ দলসমূহ আছে চিকিৎসকৰ দলসমূহে চাহ বাগিচাসমূহৰ যি লাইনসমূহ আছে লাইনসমূহত তেওঁলোকে পৃথকে পৃথকে আচলতে দল গঠন কৰি তেওঁলোকে শ্ৰমিকসকলৰ আচলতে দেহৰ যি পৰীক্ষা তেওঁলোকে চলাই গৈছে আৰু যি বিভাগীয় যি কৰ্তৃপক্ষ আছে বিভাগীয় কৰ্তৃপক্ষই যিসকল শ্ৰমিকসকলক খোৱা পানী যিটো বিশুদ্ধ আচলতে খোৱা পানীৰ বাবে তেওঁলোকে বস্তুটো সম্পূৰ্ণ চোৱা চিতা কৰিছে আৰু এটা কথা ক'বলৈ সম্পূৰ্ণৰূপে যি স্বাস্থ্য বিভাগ তৎপৰ হোৱা দেখা গৈছে।